Hello everyone, welcome back to my YouTube channel. আশা কৰো আপোনালোক আটায়ে ভালে আছে। আজি মই আপোনালোকৰ মাজত লৈ আহিছো মোৰ একেবাৰে ফেভাৰিট বুটৰ দাইলৰ এটা খুবেই ভাল লগা ৰেচিপি। আশা কৰো আপোনালোকে ভিডিওটো চাই ভাল পাব আৰু ভাল পালে শেষত লাইক, কমেন্ট, শেয়াৰৰ লগতে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আমি আগবাঢ়ো। প্ৰথমতে মই 2 কাপ বুটৰ দাইল লৈছো আৰু তাত এগিলাস পানী দি প্ৰায় 2 ঘণ্টামান তিয়াই ৰাখিছো। ভালদৰে সিজি উঠাৰ পিছত বুটৰ দাইলখিনি ধুই লৈ এটা কুকাৰত দি দিছো আৰু প্ৰায় 2 চামুচ নিমখ দিছো। তাত এগিলাস পানী দিছো। ইয়াত নিমখ আৰু পানীৰ পৰিমাণ দালিৰ হিচাপতে দিব। এতিয়া গেছত বহাই দিছো আৰু প্ৰায় 2টা হুইসেল অহাৰ পিছত গেছৰ পৰা নুমাই দিছো আৰু এয়া চাওক আমাৰ বুটৰ দাইল ভালদৰে একেবাৰে সিজি গৈছে। এতিয়া এটা কেৰাহী গৰম হ'ব দিছো আৰু তাত 1 চামুচ বাটাৰ দিছো। বাটাৰখিনি গলি যোৱাৰ পিছত তাত 2টামান কেঁচা জলকীয়া আৰু অকণমান পিয়াজ দিছো, লগতে আদা আৰু নহৰুৰ পেষ্ট অকণমান দি দিছো। আটাইখিনি ভালদৰে লৰাই লৈ কেৰাহীত বুটৰ দাইলখিনি দি দিছো। এতিয়া প্ৰায় 1 চামুচ হালধি গুড়ি আৰু আধা চামুচ জ্বলা গুড়ি পাউডাৰ দি দিছো। মই বুটৰ দাইলখিনি সিজোৱাৰ টাইমত নিমখ দিছিলে বাবে এতিয়া আৰু নিমখ দিয়া নাই। আটাইখিনি ভালদৰে মিহলি কৰি লৈছো। এয়া মই মিক্সাৰত পিয়াজৰ এটা পেষ্ট বনাইছিলো। তাত অকণমান পানী দি কেৰাহীত দি দিছো। এনেকৈ পিয়াজৰ পেষ্ট এটা কৰিলে বুটৰ দাইলখিনিত দিলে ধুনীয়া এটা ফ্লেভাৰ আহে আৰু মই এনেকৈ খুবেই ভাল পাওঁ। সেইবাবে আপোনালোকৰ মাজতো এনেকুৱাকৈ শেয়াৰ কৰিলো। এতিয়া অকণমান পানী দিছো আৰু ভালদৰে লৰাই লৈছো যাতে তলিত লাগি নধৰে আৰু এয়া অকণমান কসুৰি মেথি দিছো। ভালদৰে লৰাই লৈ 2 মিনিট আকৌ উতলিব দিছো। এয়া আমাৰ বুটৰ দাইল একেবাৰে ৰেডি। দেখিছেনে ইমান ধুনীয়া দেখিবলৈ গ্ৰেভি হৈছে আৰু খাবলৈও খুবেই ধুনীয়া হৈছে। ৰুটি অথবা ভাতৰ লগত বুটৰ দাইলৰ জুতি খুবেই ভাল লাগে। মোৰ অত্যন্ত ফেভাৰিট হয়। আজি বুটৰ দাইলৰ সৈতে আছিল ভেজ পোলাও আৰু শাহী পনীৰ। শাহী পনীৰ বনোৱা ৰেচিপিটো মই ডেসক্ৰিপচন বক্সত দি দিম। যদি আপোনালোকে বিচাৰে ডেসক্ৰিপচন বক্সত দিয়া লিংকটো ক্লিক কৰি শাহী পনীৰ বনোৱা ৰেচিপিটো চাব পাৰিব। তেনেহলে আজিলৈ আহিছো আকৌ নতুন এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে।